হেঁপাহৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী, আৰু এই কেইটামান দিন বাকী থকা অৱস্থাত জামুগুৰি হাতৰ এটা বিশেষ পেঁপা ইতিমধ্যে বিশেষভাৱে চৰ্চা লাভ কৰা দেখা গৈছে। আৰু এই পেঁপাটো 180 বছৰীয়া গৰিমাৰে গৰিমামণ্ডিত পেঁপা, আৰু এই পেঁপাৰ স্বত্বাধিকাৰী জামুগুৰি অঞ্চলৰ হাতিঙাৰ ৰামপুৰৰ এগৰাকী ককা, যাৰ বয়স ইতিমধ্যে 90 চুই গৈছে। সেই ককাগৰাকী মোৰ লগত উপস্থিত আছে, মই ককাৰ ওচৰলৈ যাব বিচাৰিম। তাৰ পূৰ্বে মোৰ লগত কেমেৰা পাৰ্চন ৰাজ আছে, ৰাজক মই কিছু দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এইটোৱেই সেইটো পেঁপা এই ককাৰ হাতত, এই পেঁপাটো ইতিমধ্যে 180 বছৰ গৰকি গৈছে। মোৰ লগত পেঁপাৰ স্বত্বাধিকাৰী বা গৰাকী ককাজন আছে, সেই ককাজনৰ ওচৰলৈ যাব বিচাৰিছোঁ। ককা, পোনপ্ৰথমে আপোনাৰ মই নামটো জানিব বিচাৰিছোঁ। মোৰ নাম হ'ল সোণ বৰুৱা। হয়, এই যিটো আপোনাৰ হাতত পেঁপা, 180 বছৰীয়া এটা পেঁপা, বিশেষ পেঁপা, এইটোৰ ইতিহাস সম্বন্ধে কি ক'ব? ইতিহাস সম্পৰ্কে যেতিয়া তাৰমানে এই পেঁপাটো মই যেতিয়া 10 বছৰত স্কুলত লিখাই, 10 বছৰ স্কুলত লিখাৰ পিছতে মই তাৰমানে বৰচাঙে চৰচাঙে উঠি ফুৰোঁ, তেতিয়া অলপ হেৰি হ'লোঁ, তেতিয়া সেই পেঁপাটো পালোঁ বৰচাঙৰ ওপৰত। যেতিয়া পেঁপাটো পাই মই তাক আনিবলৈ বস্তুটো কি, তাৰপিছতে চালোঁ যে তাৰ বুঢ়া আহি পেলাই মোৰ পিতায়ে আহি পেলাই ক'লে এতিয়া পেঁপা উপায় শুনিছোঁ এনেকৈ বোলে, এতিয়া আগতে মই বজাইছিলোঁ নহয়, হওক কাৰণৰ দিনৰ থৈ দিছোঁ আৰু আছে, মই এতিয়া অনুমতিত বনাই দিয়াচোন। মোক বনাই দিলে, বনাই দি মই এতিয়া বজাবলৈ লাগে। তাৰমানে মোৰ এসপ্তাহমানৰ পিছতে তাৰমানে মই এই স্কুলৰ ফাংচনত মই বজাব পৰা হ'লোঁ শনিবাৰে শনিবাৰ। তাৰপৰা বুলি আৰু চবেই লৈ লৈ যায় বজাবলৈ, আৰু চবতে বজাই ফুৰোঁ তাৰমানে আৰু আজিলৈকে বুলি, কিন্তু সন্মানটোহে লওঁ মই, কিন্তু আজিলৈকে বেচ লৈ নাপালোঁ মই। এই পেঁপাটোৰ আনুমানিক বয়স কিমান হৈছে? বয়সটো 180-90 ইমানটো পালেগৈ। হয়, আপোনাৰ আজু ককাৰ দিনৰ পেঁপা? আজু ককাৰ দিনৰ, তাৰ কিমান দিনো তোমাৰ সেইখিনি পিছৰখিনি নাজানো। হয় হয়, এই পেঁপাটো আপুনি ক'ত ক'ত বজাইছিলে? হিমাচলতো বজাইছোঁ, মিটিজ পাহাৰ কিবা গোৱালপাৰা চোৱালপাৰা এইবিলাকতো বজাইছোঁ। অসমৰ বাহিৰত গৈছিলে? অসমৰ বাহিৰৰ মাজতে গৈছিলোঁ বোলে কলিকতাৰ ফালে, তাতো বজাইছোঁগৈ। এনেকৈ বজাই কৰি আহিছোঁ, এনেহওক মেঘালয়তো বজাইছোঁ। এটা কথা জানিবলৈ পাইছোঁ, ভাৰতবৰ্ষৰ প্ৰথম প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ প্ৰথম কাৰ্যকালৰ গণতন্ত্ৰ দিৱসত আপোনাৰ পেঁপা প্ৰদৰ্শন হৈছিল। পেঁপা প্ৰদৰ্শন হৈছিল, তেতিয়া মই চালোঁ কি আৰু। হয়, কওকচোন তাৰ বিষয়ে। তাৰ বিষয়লৈ গ'লোঁ, গৈ পেলাই বহি আছোঁ মইতো আৰু, এই ৰঙা পাঞ্জাৱী হাতত এটা তিয়নি চুৰিয়া খানা, মোৰ তেতিয়া পেঞ্চন নাই। তাৰপিছতে বোলে গৈছোঁ আৰু, গৈ আৰু কিন্তু অহৰ্নিশ বডিগাৰ্ড থাকে মোৰ এই গজেন বৰুৱা সুনীল কুমাৰ আমাৰ, তাৰপিছত গৈ পেলাই বোলে আৰু তেখেতে থৈ দিছে আৰু পেপা বাঁহী কালি এইবিলাক চব লাইন লাইন কৰি থৈছে, চিজিলত থৈছে তেওঁলোকে, মই থোৱা নাই কিন্তু মই। তাৰপিছতে বোলে গৈ আৰু প্ৰধানমন্ত্ৰী আহিল, আহি পেলাই এইবিলাক সুধিলে, এইবিলাক চব দেখিছে বাঁহী চাহী এইবিলাক 7টা বিনা, কালিটোও 7টা বিনা, ৰাণীটোও 24টা চাবি, এইবিলাক দেখি পেপাটো আহি পেলাই এনেকৈ চাইছে আৰু 6টা বিনা কেনেকৈ। তেতিয়া মোক তেতিয়াহে মই চিনাকি হৈছোঁ তাৰমানে, তেতিয়া শুনি তোমাৰ গগন বুঢ়াই কৈছে, ৰ'ব মই পোৱালিটো মাতি দিওঁ, পোৱালি বুলি কয় আৰু মোক। আহি পেলাই মোক দেখি কৈছে এনেকৈ মুখলৈ চাই আছে, মোৰ মুখলৈ চাওঁতে অলপ ভয় লাগিছে আৰু, কৈছে এই বাচ্ছা এই পেঁপাটো এইটো এইটো ছটা 7টা দেখাইছে, এইটো দ্বিতীয় 6টা, মানে এটা সৰু মোৰ জীৱাত থাকে, তাৰপৰা জীৱাত থাকে। তাকো সিহঁতে এই মুখাই বুজাই দিলে, তেতিয়া মই বুজোৱে নাই, বুজি নাপাওঁ আপোনাৰ, কৈছে বজাই বজাই চাব লাগে। তাৰপৰা যেতিয়া বজাবলৈ ল'লোঁ আৰু, তেতিয়া তাৰমানে আৰু চব শেষ হৈ গ'ল আৰু। পেঁপাৰ বাহিৰে আৰু আপুনি কি কি বজায়? পেঁপাৰ বাহিৰে ক্লাৰনেট বজাওঁ, কৰ্নেট বজাওঁ, হৰ্নেট বজাওঁ, বেতন বজাওঁ, কালি বজাওঁ, বাঁহীটো বজাওঁ, বাঁহী এতিয়াও আছে বজাই, বাঁহী বাঁহীটো বজাওঁ। কিন্তু এইটো আপোনাৰ 180 বছৰীয়া এটা পেঁপা, আৰু এইটো আপোনাৰ পিছৰ প্ৰজন্মলৈ আপুনি কেনেকৈ দৰে সাঁচি ৰাখিব? এইটো সাঁচি ৰাখি তাৰমানে ল'ৰা ছোৱালীবিলাকক কৈছোঁ, এতিয়া চবকে দিছোঁ বজাবলৈ, চবকে দিওঁ, সন্ধ্যা সময়ত খেলে বাঁহী পেঁপা চব উলিয়াই দিওঁ, তিনিটা সময়ত খেলে, খেলি পেলাই পঢ়িবলৈ যায়, খেলি পেলাই আকৌ কোনোটো আহিছে, এই সৰুটো ল'ৰাই মোৰ যিটো ভায়েক সি বজাব পাৰে, এইবিলাক চাৰ্ট টাৰ্ট মাৰিব পাৰে, কিন্তু পেঁপাটো অকণমান সুৰ শুনিম নেকি আপোনাৰ তাত, অকণমান অকণমান বজাই দিয়ক পেঁপাটো আমাৰ দৰ্শকসকলৰ কাৰণে। অঁ হ'ব বাৰু।
ধন্যবাদ জানাইছো। এগৰাকী আছিলে জামুগুৰি হাটৰ নিকটবৰ্তী হাতিঙাৰ ৰামপুৰ গাঁৱৰ, তেখেতৰ নাম সোণ বৰুৱা, প্ৰায় 90 বছৰ ঊৰ্ধৰ এগৰাকী ব্যক্তি, যাৰ হাতত এটা 180 বছৰীয়া পেপাৰ দেখা গৈছে আৰু এই পেপাৰটোৱে ইতিমধ্যে সমগ্ৰ অঞ্চলজোৰা চৰ্চা লাভ কৰা দেখা গৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।